হৈছ বিজয়ৰ প্ৰতীক লাচিত বৰফুকন প্ৰতিজন অসমীয়াই কহিয়াই লাচিতৰ পৰাক্ৰমৰ বীৰগাথা লাচিত বৰফুকনৰ বীৰত্বৰ গাথা বিশ্ববাসীৰ মাজত প্ৰচাৰৰ অৰ্থে অসম চৰকাৰে গ্ৰহণ কৰিছে কেইবাটাও বিশেষ পদক্ষেপ তাৰ অংশস্বৰূপে বুধবাৰে জনতা ভৱনত আনুষ্ঠানিকভাৱে মুকলি কৰে লাচিত বৰফুকন এপ আৰু পৰ্টেল লগতে 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে উদযাপন কৰিবলগীয়া কাৰ্যক্ৰমণিকা সাংবাদিকৰ আগত প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 16 বাৰকৈ মোগলক খেদি পঠোৱা বীৰ লাচিত বৰফুকনৰ পৰাক্ৰমৰ গাথা সমগ্ৰ দেশতে প্ৰচাৰ কৰাৰ লক্ষ্য ৰাজ্য চৰকাৰৰ বীৰ লাচিতৰ বীৰত্বৰ কথা সমগ্ৰ বিশ্ববাসীৰ মাজত প্ৰচাৰৰ অৰ্থে চৰকাৰে গ্ৰহণ কৰি আহিছে বিভিন্ন পদক্ষেপ নতুন প্ৰজন্মই লাচিত বৰফুকনৰ জীৱন বৃত্তান্ত জনাৰ প্ৰয়োজনীয়তা কথা দোহাৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেয়েহে 400 বছৰীয়া জন্ম জয়ন্তী উপলক্ষে বীৰ লাচিতৰ ঐতিহ্য শৌৰ্য গাথা ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰচাৰ কৰাৰ উদ্দেশ্যে দিল্লীত অনুষ্ঠিত কৰা হ'ব আলোচনা চক্ৰ উপস্থিত থাকিব দেশৰ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী গৃহমন্ত্ৰীয়ে মুকলি কৰিব লাচিত বৰফুকনৰ ওপৰত যুগুত কৰা এখন বিশেষ তথ্যচিত্ৰ জনতা ভৱনত এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইফালে লাচিত বৰফুকন সন্দৰ্ভত বিভিন্নজনে মতামত আগবঢ়োৱাৰ বাবে মুকলি কৰা হৈছে এটা বিশেষ এপো লাচিত বৰফুকনৰ সোঁৱৰি 18 নৱেম্বৰত অনুষ্ঠিত হ'ব অসম আৰক্ষীৰ জিলাভিত্তিক বিশেষ মাৰ্চ পাষ্ট বিদ্যালয় মহাবিদ্যালয়ত অনুষ্ঠিত হ'ব ৰচনা প্ৰতিযোগিতা উল্লেখযোগ্য যে লাচিত বৰফুকনৰ বীৰত্ব প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে 24 নৱেম্বৰত বুৰঞ্জীৰ স্নাতক অধ্যয়নত 200 শিক্ষাৰ্থীক লৈ যোৱা হ'ব ৰাজধানী চহৰ দিল্লীলৈ পাঠ্যক্ৰমত বীৰ লাচিত বৰফুকনৰ বিষয়ে অন্তৰ্ভুক্ত কৰাৰ বাবে অনুৰোধেৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সকলো ৰাজ্যৰ মুখ্যমন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰিছিল গতিকে ডক্টৰ শৰ্মাই জনোৱা অনুৰোধৰ প্ৰতি কোন ৰাজ্যই কি সহায় জনালে সেয়া স্পষ্ট নহয় বৰ্তমানেও আহক চাওঁ আজি এই সম্পৰ্কে বিস্তৃত ব্যাখ্যা আগবঢ়াই জনতা ভৱনত অনুষ্ঠিত এখন সংবাদমেলত কি ক'ব খুজিছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অহা 23 আৰু 24 নৱেম্বৰত নতুন দিল্লীৰ বিজ্ঞান ভৱনত আন্তঃৰাষ্ট্ৰীয় আন্তৰ্জাতিক ছেমিনাৰ এক্সিবিশ্যন আৰু আমি আশা কৰিছোঁ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী বিশ্বৰ বৰেণ্য নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উপস্থিতিৰে 24 তাৰিখে এই লাচিত বৰফুকনৰ 400তম জন্ম জয়ন্তী অনুষ্ঠানৰ সামৰণি পৰিব তেখেতৰ সংগ্ৰাম তেখেতৰ সাহসিকতাৰ ওপৰত এখন সুন্দৰ পুথি প্ৰণয়ন কৰাৰ কাম আৰম্ভ কৰিছে সম্পাদনা কৰাৰ কাম আৰম্ভ কৰিছে অহা 24 নৱেম্বৰত আমি আশা কৰিম প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তাক ৰাইজৰ হৈ উৎসৰ্গা কৰিব লাচিত বৰফুকনৰ বীৰত্ব কি ধৰণে সোঁৱৰণ কৰে আৰু লাচিত বৰফুকনৰ যি এক বিশাল বৰঙণি অসমৰ জনজীৱনৰ বাবে তাক কেনেকৈ স্মৰণ কৰিব বিচাৰে এই বিষয়ে আমি অসমৰ প্ৰতিগৰাকী ৰাইজে যাতে দুআষাৰ লিখিব পাৰে তাৰ বিষয়ে এক বিশাল কাৰ্যসূচী আজিৰ পৰা আমি আৰম্ভ কৰিব সেয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য বীৰ লাচিত বৰফুকনৰ বীৰত্ব আৰু সাহসিকতাৰ কাহিনী সমগ্ৰ দেশজুৰি প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে ৰাজ্য চৰকাৰে গ্ৰহণ কৰিছে এক বিশেষ পদক্ষেপ আৰু তাৰ পদক্ষেপস্বৰূপে দিল্লীত অনুষ্ঠিত হ'ব এক বিশেষ অনুষ্ঠান